নমস্কাৰ বন্ধু বান্ধৱীসকল, পৰিচয়িকা বৰুৱা ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি মই লৈ আহিছোঁ মোৰ অন্য এটা ভিডিঅ'। এয়া দেখিছে, বেটি ওলাইছে, আমি এফালে যাব ওলাইছোঁ। কিন্তু এতিয়া ক'লৈ ওলাইছোঁ সেই কথাটো মই নকওঁ, আপোনালোকে মোৰ সম্পূৰ্ণ ভিডিঅ'টো চালে গম পাব মই ক'লৈ ওলাইছোঁ, কিয় ওলাইছোঁ। আৰু এতিয়া আহকচোন তেনেহ'লে মোৰ ভিডিঅ'টোৰ মাজলৈ সোমাই যাওঁ। এতিয়া আমি আহি পাই গ'লোহি। আহি পাই দেখিছোঁ সকলোৱে এনেকৈ কাপোৰ পাৰি আছে। পকাত কিয় কাপোৰ পাৰিছে সেইটো হয়তো আপোনালোকে ভাবিছে কিয় এনেকুৱাকৈ কৰিছে। আৰু সকলোবোৰ ব্যস্ত বহি আছে চাৰিওফালে আৰু কাপোৰৰ ওপৰতে এনেকৈ পেপাৰ পাৰি দিছে। এতিয়া ময়ো গম পোৱা নাই অৱশ্যে কাপোৰৰ ওপৰত পেপাৰ কিয় পাৰিছে। আপোনালোকে সম্পূৰ্ণ মোৰ ভিডিঅ'টো চালেহে গম পাব। আৰু এয়া দেখিছে চাদৰ এখন মেলি লৈছে। এই চাদৰখনতে হয়তো আজি কিবা কৰা হ'ব। এতিয়া কি কৰা হ'ব আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চালেহে গম পাব। তেনেহ'লে আহক মোৰ ভিডিঅ'টোৰ মাজলৈ সোমাই যাওঁ। আৰু এতিয়া আমি আজিৰ ৱাৰিয়ৰ্ছৰ বৰহাট আঞ্চলিকৰ তৰফৰ পৰা যি স্ক্ৰীণ পেইণ্টিঙৰ প্ৰশিক্ষণ লৈছিলোঁ, তাৰ বাবে আমি দুগৰাকী প্ৰশিক্ষিকা আমন্ত্ৰণ কৰি আনিছিলোঁ। আৰু দুয়োগৰাকী আমাৰ চিনাকিৰে হয় বৰহাটৰে। আৰু এয়া আমাৰ চয়নিকা গগৈ আৰু এয়া ৰিমঝিম গগৈ। আমি দুয়োগৰাকীকে পোনপ্ৰথমে চিনাকি কৰাৰ লগতে অকণমান মৰম জনাব বিচাৰিছোঁ। আৰু এয়া তেখেতক ৰিমঝিম গগৈক এখনি ফুলাম গামোচাৰে সম্বৰ্ধনা জনাব আমাৰ উজ্জ্বল দা আছে, উজ্জ্বল গগৈ। তাৰপিছতে এয়া আমাৰ চয়নিকা গগৈ আছে, তেখেতক আমাৰ বৰহাট আঞ্চলিকৰ সভানেত্ৰী দৃষ্টিমণি গগৈ ডেকা বাইদেৱে এখনি ফুলাম গামোচাৰে সম্বৰ্ধনা জনাব। আৰু খুব ভাল লাগিলে আমাৰ দুয়োগৰাকীয়ে যিহেতু আমাক অকণমান সময় দিলে, আমিও নজনা কথা এটা শিকিলোঁ। সেয়ে আমাৰ বৰহাট আঞ্চলিকৰ তৰফৰ পৰা দুয়োগৰাকীলৈ অকণমান মৰম, এয়া সাধাৰণ মৰম, এয়া আমাৰ আঞ্চলিকৰ তৰফৰ পৰা দুয়োগৰাকীলৈ আগবঢ়াইছোঁ। ঠিক আছে, ধন্যবাদ। যি আমাৰ ৱাৰিয়ৰ্ছৰ উদ্যোগত বৰহাট আঞ্চলিকৰ তৰফৰ পৰা স্ক্ৰীণ পেইণ্টিঙৰ এটা প্ৰশিক্ষণ লৈছিলোঁ। আৰু সেই পেইণ্টিঙৰ প্ৰশিক্ষিকা হিচাপে আমি দুগৰাকী নিমন্ত্ৰণ জনাইছিলোঁ। আৰু এয়া আমাৰ মাজত উপস্থিত আছে। বাইদেউ, আপোনাক মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। প্ৰথমে আপোনাৰ পৰিচয়টো দি লওক। হয়, মোৰ নাম চয়নিকা গগৈ। মোৰ ঘৰ বৰহাটত, বৰহাট বৰপথাৰ পৰে। আমাৰ গাঁওখনৰ নাম বৰপথাৰ। তো আজি পৰি বাইদেউৰ থ্ৰুৱেদি আজি প্ৰশিক্ষণটো দিবলৈ আহি পাই খুব বেছি ভাল লাগিছে। তো আজি আপোনালোকৰ আগত দেখুৱাবলৈ বিচাৰিছোঁ কি কি বস্তুখিনি দৰকাৰ হয় এই স্ক্ৰীণ পেইণ্টিং কৰিবৰ কাৰণে। আপোনালোকে খুব সহজে এই বস্তুখিনি আৰু এযোৰ কাপোৰ খুব সহজে কৰি পিন্ধিব পাৰিব। তো প্ৰথমে লাগিব আপোনালোকক এনেকুৱা এখন স্ক্ৰীণ। এয়া দেখিছে ফুলৰ ডিজাইন আপোনালোকে পাই যাব। ইয়াতে মই এইকেইটা ফুলি আনিছোঁ। আৰু লগতে লাগিব স্ক্ৰীণখন চেফটি কৰিবৰ কাৰণে এনেকুৱা এটা টেপ, ব্ৰাউন টেপ। আৰু লগতে লাগিব কালাৰ, আৰু এডাল লাগিব ব্ৰাছ আৰু কাপোৰ। ইমানকেইটা বস্তু লাগিব। আৰু এটা লাগিব স্ক্ৰীণখন কৰাৰ পিছত, ফুলকেইটা কৰাৰ পিছত যিটো নেকি স্ক্ৰীণখন চাফা কৰিব লাগে, তেতিয়া লাগিব এইটো তেল। এইটো হৈছে অইল ৰিডিউচাৰ বুলি কয়। তো এইকেইটা বস্তু লাগে, বৰ বিশেষ একো প্ৰয়োজন নহয়। তো খুব সহজে এযোৰ কাপোৰ কৰিব পাৰিব। ঠিক আছে, তেনেহ'লে তেওঁ খুব ধুনীয়াকৈ আমাক কথাখিনি বুজাই দিলে। এতিয়া আমি চাওঁ তেখেতেনো আমাৰ কাপোৰবোৰত কেনেকৈ স্ক্ৰীণ পেইণ্টিং কৰে। আৰু আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চালেহে কথাখিনি গম পাব। তেনেহ'লে মোৰ ভিডিঅ'টো চাই যাওক। এয়া দেখিছে তেওঁলোকে চাদৰত স্ক্ৰীণ পেইণ্টিং কৰিছে। আৰু কেনেকৈ কৰিছে সেয়া দেখিছে, এইখন স্ক্ৰীনেৰে ধুনীয়াকৈ কৰিছে। তেনেহ'লে আহক আজি আমি স্ক্ৰীণ পেইণ্টিং কৰা শিকোঁ। উল্টা হ'ল চাগে। কি বস্তু উল্টা? এনেকে নহয়, তুমি এটা কাম কৰিব লাগিছিলে। এইফালে ল'ব মন কৰিব দেই। এই বস্তুটো যে কিমান কিনাৰত দিব আপোনালোকে ফুলপাহ, সেইটো মন কৰিব। তাৰপিছত আৰু তলৰ ফালে এইটো গেছটো ৰাখিব, চাব লাগিব ন, সেইটো কাৰণে। আৰু খুব উজুতে নহয় দেই, অকণমান হেঁচা মাৰি কিনে কৰিব লাগিব। উজুতে কৰিলে মানে কি হয়, আৰু যেতিয়া কৰিলে নহয়, কৰাৰ পিছত লাহেকৈ এনেকৈ তুলিব দেই, তেতিয়া বস্তুটো মানে ধুনীয়াকৈ বহি যায়। পূজা ভালকৈ জোৰ দে, চাবিটো কিমান জোৰ আছে। আছে দেই, আছে দেই, ইমান নাই বুলি নাভাবি। নহ'লে চলি গ'লে দিগদাৰ হ'ব। পানী গিলাচ লগতে কথা। ফটো
আছেতো ডাং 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 ইমান ধৈৰ্য নাই ডাং গ'ল চাৰিটা ধুনীয়াকে ধৰিছে ন ঐ নামঘৰলে গ'লে পিন্ধিয়ে যাবি ইয়াত তিনিবাৰ দি দিব লাগে মোকে এবাৰ সেয়া এটা কৰি ল চাকৰি কেনেকে এতিয়া দেখিছে আজি শিকিবলৈ অহা প্ৰত্যেকগৰাকীয়ে এবাৰ নহয় এবাৰ সকলোৱে কৰি চাইছে মানে শিকিছে আৰু তেওঁলোকে চবেই কৰি ময়ো তেনেকৈ কৰি চাম আৰু আগত এবাৰ কৰি চালোঁ আৰু যিহেতু কাপোৰো লৈ আহিছোঁ এতিয়া চবেই এবাৰ কৰি চাইছে কাৰ ভাগত কিমান পৰিছে কোনে পাৰফেক্টকৈ জানিছে পিছত কৰাৰ পিছতহে আমি গম পাম আৰু এতিয়া তেনেহ'লে চাই যাওক আপোনালোকে স্ক্ৰীন প্ৰিণ্টটো কেনেকৈ কৰে বিকি নতয় সেইটো কাম কৰিব নোৱাৰা নেকি এতিয়ালৈকে একো কোৱা নাই এখন চাদৰ এযোৰ কাপোৰ শেষ হৈ গৈছে কেনেকুৱা জোৰ দিছে আকৌ মানুহজনী মুখখন দেখিয়ে গম পাইছে পুৰা জোৰ দিছে যিমান ধৰিব সিমানে ধৰিব ইমান ঘহনালে কি হব আপুনি এটা চাহ কৰিম কি হৈছে দিছো নিচিনা লাগিছে পূজা কাপোৰ যে ইয়াত চিন্তা এতিয়া মই কৰি চাইছোঁ এতিয়া কেনেকৈ কৰিছোঁ কিমানখিনি ভাল হৈছে সেয়া শিকাই থকা কেইগৰাকীয়েহে জানিব তথাপিতো নিজেই আৰু ভাল হৈছে বুলি ভাবিছোঁ আৰু অকণমান এয়া চাওকচোন আপোনালোকে মই ভালকৈ কৰিছোঁ নে জানিছোঁ নে নাই জনা বেয়াও লাগি যাব চাগে ন আমি যেতিয়া কিনিম ৰংবোৰ নষ্ট হৈছে আমাৰ ঘৰ চাই বেয়া নহয় পূজাই বৰ বেয়া পাওঁ একদম ৰং চং লগাই আৰু কৰি দে বুলি এনেকে হৈছে আকৌ হেৰি কৰি কৈছে কিছুমান পাম ইমান সেউজীয়া নহয় এইটো কি দিছ মই নাজানো এনেকে চফা কৰিব লাগিব ন ধুই দিলে নহব কোনোবাই ধুই দিবি আকৌ দেই এখন চফা কৰাৰ পিছত শুকোৱাৰ পিছত আকৌ কৰিব পাৰি হয় নাই অকণমান শুকুৱাব লাগিব কৰিবলৈ সাজু হৈছে ন আপুনি চাব মোৰ যে বেয়া নকৰিব এডাল গিফ্ট দিছে দেই
চেহেৰাকেইটা দেখাই দেখো চবে এবাৰ ইমান মানুহ বুলি ক'ব দেই চয়নিকা তই ইমানে ওখ কভাৰে নকৰিছো তুমি ইমানে এডালে হৈ যাব এতিয়া হেৰিটো দি দে কালাৰটো দি দে কালাৰটো এখন কি চিলোৱা মেখেলা মই এনেকৈ ভিতৰত মানে হেৰি কৰি লয় ন এই চিলোৱা মেখেলা কৰিবৰ কাৰণে বাইদেউ বৰ ধুনীয়া ফুল আঁকি দিছো হ'লেই নহয় এই ৰংখিনি এনেকৈ হেৰি কৰিব লাগে এতিয়া মই এখন গৈ ঘৰত কৰিম নাই তেল অকণমান দি লোৱা এনেকৈ হেৰিয়ত বাট ফুটাই ল'লে ভাল সৰহকৈ পৰি নাযায় ন এতিয়া দেখাম আপোনালোকক আজি কৰা কামৰ নমুনা এইখন হৈছে চাদৰ এযোৰ বেলেগৰ হয় বাৰু মোৰ নহয় আৰু এইযোৰ মোৰ এযোৰকৈ মেখেলাখন ইয়াত কৰি লৈছোঁ মই যিহেতু যিখিনি প্ৰয়োজনীয় বস্তু গোটেইখিনি লৈ লৈছোঁ সেইখিনি ঘৰত কৰিম ইয়াত কেনেকৈ কৰে সেইটো শিকি লৈছোঁ আৰু এইযোৰৰ সেই বগাযোৰৰ মেখেলা কিমান ধুনীয়া লাগিছে চাওকচোন আৰু কৰি থকা দেখাম শুকাবলৈ দিয়া হৈছে এয়া এযোৰ আৰু আমি যি ঘৰত আছোঁ আজি যি ঘৰ মানুহৰ ঘৰত কৰিছোঁ তেখেতৰ এখন ধুনীয়া এযোৰ কাপোৰ কৰিবলৈ দিছিলে এয়া দেখিছে মিক্স পাটত ভাল কাপোৰ এযোৰ ইমান ধুনীয়া লাগিছে এতিয়া শুকোৱা নাই কাৰণে কালাৰটো ভালকৈ হেৰি কৰা নাই মেলি থৈছে এয়া দেখিছে কি ক'ব আমাৰ আঞ্চলিকটো হৈ পিনে ভালেই লাগিলে জানিলে নাজানিলে আপোনালোকে জানিব চেষ্টাটো কৰিলোঁ যিমানখিনি বাৰু আমাৰ ফালৰ পৰা চেষ্টা কৰিছোঁ আৰু কম সময় লৈ আহিছিলোঁ আচলতে ভোগৰ পৰা অহাৰ নিচিনাই হ'ল আৰু আপোনালোকে কেনেকুৱা পাইছে ৱাৰিছৰ তৰফৰ পৰা সকলোৱে জনাব বুলি আশা থাকিল আৰু ভাল লাগিলে আপোনালোকৰ মাজলৈও আহি তো ইমানখিনি আৰু আমাৰ একো নাই গতিকে যিমানখিনি আছিলে আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ কেনেকুৱা পাইছে জনাব আমাৰো আজিৰ দিনটো খুব ভাল লাগিলে আমাৰ সতীৰ্থসকলেও বহুত কষ্ট কৰিলে আৰু বাইদেউসকলেও বহুত কষ্ট কৰিলে আমি নজনা কথা এটা জানিলোঁ আৰু মই মোৰ ভিডিঅ'টোৰ থ্ৰুৱেদি জনাই থওঁ যে চয়নিকা গগৈ এটা ইউটিউব চেনেল আছে আপোনালোকে চেনেলটোৰ নামটো তাই নিজেই ক'ব মই যিহেতু নকওঁ সেইটো আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব মই লিংকটো দি দিম চেনেলটো একেবাৰে নতুনহে হয় নতুনকৈ খুলিছোঁ বাৰু স্কিন পেইণ্টিঙৰ ওপৰতে প্ৰায়বিলাক ভিডিঅ' দিয়া হয় তো মোৰ নামটো আছে চয়নিকাছ কাৰেকশ্যন বুলি আছে তো তাত চাৰ্চ কৰি পিনে ছাবস্ক্ৰাইব কৰি দিব সকলোৱে হয় আৰু আপোনালোকক যদি কাৰোবাক স্কিন পেইণ্টিঙৰ সামগ্ৰীৰ প্ৰয়োজন হয় তেনেহ'লে এই চয়নিকা বাইদেউক আপোনালোকে যোগাযোগ কৰিব পাৰে যিকোনো প্ৰয়োজনীয় বস্তু তেখেতে ৰাখে কাপোৰৰ পৰা আদি কৰি সম্পূৰ্ণ কিটটো তেওঁ ৰাখে আমিও যিহেতু লৈছোঁ আপোনালোকেও আমাৰ বৰহাট অঞ্চলৰ বাবে খুব সুবিধা হয় অনলাইনত দিলে হয়তো 7 দিন লাগে 5 দিন লাগে এটা সময় লাগে কিন্তু বাইদেউৰ ওচৰত যিহেতু উপলব্ধ থাকে আপোনালোকে ল'ব পাৰে ঠিক আছে হয় কণ্টেক্ট নাম্বাৰটো আপোনালোকক ডেছক্ৰিপশ্যন বক্সত দি দিম তো মই যোগাযোগ কৰিব পাৰে আৰু মোক হয় ঠিক আছে আৰু এতিয়া আজি কাৰ্যসূচী একেবাৰে শেষৰ কাৰ্যসূচী পালোহি আৰু এতিয়া যিহেতু আমাৰ সকলোৰে ভোকো লাগিছে আমি ভাত খাবলৈ বহিছোঁ আৰু উজ্জ্বল দা আৰু তেওঁলোকৰ খেতি খুব ধুনীয়াকৈ আমাৰ বাবে ৰান্ধিছে তেওঁলোকে বহুত কষ্ট কৰিলে আজি দিনটো যিহেতু দিনটোৱে পাৰ হ'ল তেওঁলোকৰ ঘৰত আৰু খুব ভাল লাগিলে তেওঁলোককো লগ পাই এতিয়া আমি খাবলৈ বহিছোঁ তাৰপিছত বিদায় ল'ব লাগিব
আজিৰ ভিডিঅ'টোত যিহেতু আপোনালোকক দেখালোঁ স্ক্ৰীণ পেইণ্টিং কেনেকৈ কৰে আৰু খুব সহজ পদ্ধতি, আমিও জনা নাছিলোঁ, আজি জানিব পাৰিলোঁ। আমি দুগৰাকী প্ৰশিক্ষিকা মাতিছিলোঁ, তেওঁলোকে ধুনীয়াকৈ আমাক শিকাই দিছে আৰু যিখিনি প্ৰয়োজনীয় বস্তু আমি লৈ লৈছোঁ সকলোৱে, কাপোৰৰ পৰা আদি কৰি যিখিনি কিট লাগে আমি চব লৈ লৈছোঁ আৰু আমি নিজৰ এযোৰ এযোৰ কাপোৰ কৰিছোঁ। কোনোবাই যদি এযোৰ পৰা নাই তেওঁ এখন চাদৰ বা এখন মেখেলা কৰি লৈছে আৰু যিহেতু বস্তুখিনি লৈ লৈছোঁ আমি ধুনীয়াকৈ ঘৰত কৰিম। আৰু খুব ভাল লগা এই ফুলটো আপোনালোকে যি চলি আছে হয়তো দেখিছে, বহুতে ব্যৱহাৰ কৰিছে, বহুতে নিজেও জানে কৰিবলৈ। আৰু স্ক্ৰীণ পেইণ্টিংনো কি সেয়া মই আপোনালোকক দেখালোঁ, কেনেকৈ কৰে সেয়াও দেখালোঁ, কি প্ৰয়োজনীয় বস্তু আছে সেইখিনিও মই দেখাইছোঁ। আকৌ এবাৰ কিটখিনি আপোনালোকক আগবঢ়াই দিম মই। ভিডিঅ'টো কেনে পালে জনাব আৰু আগৰ ভিডিঅ'বোৰৰ দৰে এবাৰো ক'ম, মোৰ চেনেলটো লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। আৰু আজিৰ ভিডিঅ'টো চাই কেনে পালে জনাব আৰু যদি কিবা বিষয়ত এইটো বিষয়ত ভিডিঅ' বনাব লাগে বুলি আপোনালোকে কমেণ্ট কৰিব। যদি কিবা পাৰোঁ, যিমানখিনি পাৰোঁ মই আপোনালোকলৈ আগবঢ়াবলৈ চেষ্টা কৰিম। আৰু ভিডিঅ'টো আজি ইমানতে সামৰণি মাৰি দিছোঁ। ধন্যবাদ।